বন্ধুসকল আজি মই আপোনালোকক এটা চমৎকাৰী হিচাপ দেখাম আপুনি যদি মাহে মাহে ষ্টকত 200 रुपीजৰ এসআইপি কৰে সেইখিনি পইচা এটা সময়ত গৈ প্লাই 30 লাখ হ'ব মোৰ দেন 30 লাখ বিশ্বাস হৈছে নে আপোনালোকক সাগে নাই হোৱা কিন্তু আপোনালোক ধৈৰ্য ধৰক মই ইয়াতে পুৰা ক্যালকুলেশনস দেখাম আৰু ষ্টক এসআইপি কি হয় কেনেদৰে কৰিব লাগে গোটেইখিনি ইনফৰমেশন আজি মই আপোনালোকক শেয়াৰ কৰিম So video to হেকলৈকে নিশ্চয় চাই থাকিব বহুতখিনি ইনফৰমেটিভ হ'ব আৰু স্কিপ একদমে নকৰিব আৰু স্কিপ কৰিলে কি হ'ব আপোনাৰ ইনফৰমেশন খিনি আধা অধৰুৱা হৈ থাকিব আৰু আধা অধৰুৱা ইনফৰমেশন ইজ ভেৰি ডেঞ্জাৰাস ইংৰাজীত কথা এষাৰ আছে না লিটল লাৰ্নিং ইজ ভেৰি ডেঞ্জাৰাস সো গতিকে মই আপোনালোকক পুৰা ইনফৰমেশন দিম আৰু ধৈৰ্য সহকাৰে আপুনি লাষ্টলৈকে ভিডিওটো চাই থাকিব তো फ्रेंड्स মোৰ নাম ৰাজীৱ এলবি ৰয় মই এজন শেয়াৰ মাৰ্কেট কোচ অথৰ আৰু ইউটিউবাৰ হয় যদি আপনি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো ভিজিট কৰি আছে Updex Assamese প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাবলৈ নেপাহৰিব ওকে মই এতিয়া আপোনালোকক ক্যালকুলেশনসটো দেখাই দিম আগে ইয়াতে মই কি কৰিছো 200 ৰ এসআইপি ধৰিছো মানে আপনি মাহে মাহে 200 কে ষ্টক এটাত ইনভেস্ট কৰি যাব আৰু এইটো ভিডিও মই বেসিক্যালি ষ্টুডেন্টৰ কাৰণে বনাই আছো কাৰণ 200 रुपीजৰ মান্থলি ইনভেষ্টমেন্ট এজন ষ্টুডেন্টে আৰামসে কৰিব পাৰে পকেট মানিৰ পৰা বসাই পেলাই যদি 200 মাহে মাহে থৈ যায় সেইখিনি পইচা একদম চমৎকাৰী ফিগাৰ এটা আপোনাক বনাই দিব সো মই ইয়াতে 200 ৰ এসআইপি ধৰিছো আপুনি যদি অলপমান বিড়ি সিগাৰেট কমকে খোৱা কৰে তেতিয়া হলে 200 रुपीस বসাব পাৰিব সেইখিনি পইচা আপুনি ষ্টকত এসআইপি কৰিব মই মিউচুৱেল ফাণ্ডৰ এসআইপি নাই কোৱা দে আপুনি ষ্টকত এসআইপি কৰিব কিমান দিনৰ কাৰণে 360 মান্থস মানে মই 30 বছৰ ধৰিছো সো ষ্টুডেন্ট এজন আৰামসে 30 বছৰ ইনভেস্ট কৰিব পাৰে আৰু এইখিনি বহুত নমিনেল এমাউন্ট গতিকে ইহতি কৰিব পাৰিব আৰু মই ইয়াত ৰিটাৰ্ণটো মই বেছি ধৰা নাই চাও 15% এ ধৰিছো মিউচুৱেল ফাণ্ডত 15% মান ৰিটাৰ্ণ পায় কিন্তু ষ্টকত 20-25% মান ৰিটাৰ্ণ আৰামসে পোৱা যায় যদি আপোনাৰ ষ্টক সিলেকশন ভাল হৈছে তেতিয়া হলে আপুনি আৰামসে মোৰ দেন 20% তো ইজিলি পাই যাব আৰু এই 200 ৰ এসআইপি টো আপুনি ইয়াৰলি 10% কে ইনক্ৰিজ কৰিব 10% কে ইনক্ৰিজ কিয় কৰিব লাগে কাৰণ ইনফ্লেশন আছে আৰু আপোনাৰ ইনকাম তো ডেফিনেটলি বাঢ়িব সদায় তো 200 না থাকে সো আপুনি এতিয়া পকেট মানিৰ পৰা 200 रुपीस বচাই আছে কিন্তু লাহে লাহে আপোনাৰ পকেট মানিও বাঢ়িব আৰু যেতিয়া আপুনি চাকৰি কৰা হ'ব তেতিয়া তো অবভিয়াসলি ইয়াতকে আপুনি বহুত বেছি ইনভেস্ট কৰিব পাৰিব সেই কাৰণে 10% মই ইনক্ৰিমেন্ট ধৰিছো আপুনি যদি বছৰি 10% ইনক্ৰিজ কৰি যায় এসআইপি এমাউন্ট টু 10% কে ইনক্ৰিজ কৰিব লাগিব সো 200 ৰ 10% মানে কি 20 টকা সো প্ৰথম বছৰত আপুনি 200 টকা ইনভেস্ট কৰিলে নেক্সট ইয়াৰত আপুনি কি কৰিব 220 টকা ইনভেস্ট কৰিব মানে মাহে মাহে 220 টকাকে এসআইপি কৰি যাব ষ্টকত সো এতিয়া মই ক্যালকুলেশনসটো দেখাই দিছো চাওক ইয়াতে মই 15% ৰিটাৰ্ণ ধৰিছো আৰু এসআইপি এমাউন্ট তো 10% ইনক্ৰিমেন্ট পাৰ ইয়াৰ ঠিক আছে চাও আপনি যদি 200 কে এসআইপি কৰি যায় আপোনাৰ এসআইপি এমাউন্ট কিমান হ'ব 30 বছৰত only 72000 ঠিক আছে উইদাউট ইনক্ৰিমেন্ট আপনি যদি ইনক্ৰিজ নকৰে প্ৰত্যেক মাহতে 200 টকাকে ইনভেস্ট কৰি যায় তেতিয়া হলে আপোনাৰ ক্যাপিটাল একুমুলেশন হ'ব 72000 only আৰু ইয়াৰে গ্ৰোথ টু চাওক যদি 15% আপনি ৰিটাৰ্ণ পায় এসআইপি ইনক্ৰিমেন্ট নোহাকে কৈছো দে 13,29,000 টকা ঠিক আছে সো টোটাল কিমান হ'ব সো A2 প্লাস A2 সো টোটাল 14 লাখ প্লাস ঠিক আছে আৰু যদি আপনি ইনক্ৰিজ কৰি যায় 10% কে ইনক্ৰিজ কৰি যায় তেতিয়া হলে আপোনাৰ এসআইপি এমাউন্ট টু কিমান হ'ব আগতে চাওক 72000 আছিল সো এতিয়া কিমান হ'ব 3,94,000 3,95,000 মানে দেখিছেনে আপনি মাহে মাহে অকল 10% ইনক্ৰিজ কৰিব সো প্ৰথম বছৰ 20 টকা নেক্সট ইয়াৰ 22 টকা এনেকে ইনক্ৰিজ কৰি যাব কিন্তু 30 বছৰ পিছত সেইখিনি পইচা কিমান ইনক্ৰিজ হৈছে দেখিছে 72000 ৰ পৰা 3,94,000 টকা আৰু গ্ৰোথ কিমান হ'ব যেহেতু আপনি 15% কে কিউমুলেটিভ ৰিটাৰ্ণ পাব সেইখিনি পইচা হ'ব 26 লাখ আৰু টোটাল গ্ৰোথ প্লাস আপোনাৰ একচুয়াল এমাউন্ট মিলিপ্লাই হ'ব 30,04,000 रुपीस এইটো এটা হিউজ এমাউন্ট দেখিছে নে 200 কে আপনি এসআইপি কৰি গল 30 বছৰৰ পিছত এইটো 30 লাখ হয় সো আপনি হয়তো ভাবিব পাৰে যে 30 বছৰ পিছত 30 লাখৰ ভ্যালু বহুত কমি যাব
obviously inflation to 5-6% মান হয় yearly so ইয়াৰ ভ্যালু to আজিৰ দিনত 30 লাখ যিমান পইচা 30 বছৰ পিছত হেতু 30 লাখ নহয় কিন্তু হলে এইটো এটা ভাল এমাউন্টে হ'ব আজিৰ দিনত ধৰি লওক 10 লাখ rupees so 10 লাখ এটা ডাঙৰ এমাউন্টে হয় হয়নে নাই so এইখিনি পইচা আপোনাৰ গাত না লাগিব কিন্তু আপুনি যদি ষ্টকত এসআইপি কৰি যায় এটা সময়ত ই ধুনিয়া আপোনাক ৰিটাৰ্ণ বনাই দিব so that is the beauty of stock SIP বা that is the magic of stock SIP বুলি আপুনি ক'ব পাৰে so এতিয়া মই আপোনালোকক কওঁ কেনেকৈ আপুনি stock SIP খুলিব ঠিক আছে so মই ইয়াতে এঞ্জেল ব্ৰোকিংত দেখাম কেনেকৈ stock SIP কৰিব লাগে আপোনালোকৰ যদি বেলেগ একাউন্ট আছে তাতো থাকিব এই অপচনটো সবতে থাকে so আপুনি এঞ্জেল ব্ৰোকিংৰ হোম স্ক্ৰিনত আহিব স্ক্ৰিনত আহি পেলাই ইয়াতে চাওক stock SIP অপচনটোৱে আছে ঠিক আছে so আপুনি সিম্পলি ইয়াতে এনেকৈ ক্লিক কৰি দিব মই এনে দুটামান ইয়াতে ষ্টক এসআইপি কৰিছো কৰি পেলাই ক্যান্সেল কৰি দিছো এইকিটা মোৰ ৰান হোৱা নাই আৰু এইটো মোৰ এটা ডেমো একাউন্ট হয় ঠিক আছে আৰু ষ্টক এসআইপি কেনেকৈ কৰিব লাগিব কিমানটা ষ্টকত কৰিব লাগিব হেখিনিও মই কৈ আছো সো আগে আপুনি কি কৰিব যোনটো ষ্টকত আপুনি ষ্টক এসআইপি কৰিব বিচাৰে হেতু ষ্টক ইয়াতে লৈ আহিব ঠিক আছে বা আপুনি সিধা ইয়াতে যে ক্ৰিয়েট ষ্টক এসআইপি দেখিছে ইয়াতে আপুনি সিম্পলি এনেকৈ ক্ৰিয়েট ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপুনি ষ্টক বাছিব সো যেহেতু আপুনি কম পইচাৰে ষ্টক এসআইপি কৰিব গতিকে আপুনি ভাল ভাল ষ্টক চাব লাগিব কিন্তু খস্তিয়া যোনবিলাকৰ ষ্টক প্ৰাইস 200 তকৈ কম হয় না সো ধৰি লওক ইঞ্জিনিয়াৰ্স ইন্ডিয়া বা এনসিসি এইবিলাক ষ্টকৰ দাম 100-150 টকা সো সেইবিলাক ষ্টকত আপুনি ষ্টক এসআইপি কৰিব পাৰে ঠিক আছে সো মই ইয়াতে এটা লৈ ল ইঞ্জিনিয়াৰ্স ইন্ডিয়া মই এইটো অকল এক্সাম্পলৰ কাৰণে লৈছো দে মই এইটো একদম ৰিকমেন্ড নাই কৰা আপনি ৰিকমেন্ডেশন একদম না ভাবিব ঠিক আছে সো মই এইটো ইঞ্জিনিয়াৰ্স ইন্ডিয়াটো ইয়াতে সিলেক্ট কৰি ললো তাৰ পিছত চাওক ইয়াতে আপনি দুটা অপচন পাব ইদাৰ আপনি কোয়ান্টিটি দিব পাৰে বা আপনি এমাউন্টও দিব পাৰে সো যেহেতু আপনি 200 রুপিসৰ কৰিব সো 200 এমাউন্টটো ইয়াতে দি দিব সো স্টক প্ৰাইস টু যদি 150 টকা হয় তেতিয়াহলে এটা কোয়ান্টিটি আহিব যদি 100 টকাতকৈ কম হয় বা 100 টকা হয় তেতিয়াহলে দুটা স্টক আহিব সো গতিকে আপনি ইয়াতে অকল এমাউন্টটো দি থব আৰু এসআইপি ফ্ৰিকুৱেন্সিটো দি দিব মান্থলি কৰিব পাৰে আপনি উইকলিও কৰিব পাৰে ইভেন আপনি ডেইলিও কৰিব পাৰে তাৰ পিছত এসআইপি ডেটটো ইয়াতে সিলেক্ট কৰিব আজি যেনেকৈ 13 তাৰিখ আপনি 15 তাৰিখ সিলেক্ট কৰি ললে সো 15 জুনৰ পৰা এনেকৈ স্টাৰ্ট কৰিব পাৰে ঠিক আছে ইয়াতে চাওক এসআইপি অৰ্ডাৰ আপনি ৰিভিউ এবাৰ কৰি লব এমাউন্ট দিয়া আছে 200 এসআইপি ফ্ৰিকুৱেন্সি দিস কিমান দিন কৰিব লাগে হেতু ইয়াত নিদিলেও হ'ব আপনি যেতিয়া তেতিয়া ইয়াক ক্যান্সেল কৰিব পাৰে আৰু মডিফাইও কৰিব পাৰে ঠিক আছে সো ইয়াতে আপনি এবাৰ চেক কৰি দিব কৰাৰ পিছত কনফাৰ্ম কৰি দিব সো আপোনাৰ ষ্টক এসআইপি ক্ৰিয়েট হৈ গল দেখিছেনে ইঞ্জিনিয়াৰ্স ইন্ডিয়া লিমিটেড 15 জুনৰ পৰা 200 rupees কে মান্থলি এসআইপি হৈ থাকিব সো এতিয়া ইয়াক যদি আপনি মডিফাই কৰিব বিচাৰিছে বা ক্যান্সেল কৰিব বিচাৰিছে তেতিয়ালে সিম্পলি এইটো এৰো বাটনত দেখিছে যে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত মডিফাই এসআইপি সো ইয়াতে আপনি মডিফাই কৰিব পাৰে আৰু যদি আপনি পজ কৰিব বিচাৰিছে কেতিয়াবা আপোনাৰ পইচাৰ প্ৰবলেম হৈছে সো আপনি পজ কৰি দিব পাৰে পজ কৰি দিলে আৰু যদি আপনি ক্যান্সেল কৰিব বিচাৰিছে তেতিয়াহলে ইয়াতে আহি পেলাই ক্যান্সেল কৰিব পাৰিব ঠিক আছে সো এনেদৰে আপনি ইয়াতে ষ্টক এসআইপি কৰিব পাৰিব এতিয়া মই আপোনালোকক কৈ আছো ষ্টক এসআইপি কৰাৰ একচুয়াল পদ্ধতিটো কি মই ইয়াতে এক্সাম্পলৰ কাৰণে 200 rupeesৰ এসআইপি দেখাইছো আপনি যদি 2000 ৰ কৰে বা 10000 ৰ কৰে নিজৰ ইচ্ছা হেখিনিও কৰিব পাৰিব কিন্তু 200 ৰ এসআইপি ডেফিনেটলি আপনি বঢ়াব লাগিব ইয়াৰলি বঢ়াব লাগিব কাৰণ ষ্টক এটা আপনি যেতিয়া 200 rupeesত কিনিব বছৰ বছৰটো তাৰ প্ৰাইসটো 200 হৈ নাথাকে এটো বহুত বাঢ়িব 200 ৰ পৰা কেতিয়াবা নেক্সট ইয়াৰে এটো 400 টকা হ'ব পাৰে 500 টকা হ'ব পাৰে আনে নাই গতিকে আপনি এসআইপি টো তেনেকে বঢ়ায়ও থাকিব লাগিব আৰু কেতিয়াও ষ্টক এসআইপি কৰোতে আপনি অকল এটা বা দুটা ষ্টকত এসআইপি নকৰিব মিনিমাম আপনি 5টা মান ষ্টকত এসআইপি কৰিব ঠিক আছে সো আপোনাৰ যিমান ক্যাপিটাল না থাকক কিয় যদি 2000 ৰ ক্যাপিটাল থাকে তেতিয়াহলে আপনি 5টা মান ষ্টক বাছি লব আৰু 5টা ষ্টকতে ইকুৱেলি আপনি ভগাই দিব ঠিক আছে সো 2000 ৰ 5টা ষ্টক মানে কিমান এটা ষ্টকত আপনি 400 টকাকে ইনভেস্ট কৰিব পাৰিব
ঠিক আছে সো এনেকা ষ্টক আপুনি লব যাৰ প্ৰাইসটো লেস দেন 400 rupees হয় আৰু কেতিয়াবা আপুনি এইবিলাক মডিফাই কৰি থাকিব লাগিব কেতিয়াবা হয়তো কিছুমান ষ্টক পাব আপোনাৰ 300 বা 220 rupeesৰ তেতিয়া হলে আপুনি এক মাহত এটা ষ্টক পাব নেক্সট মাহত আপুনি ম্যানুয়ালিও এটো বঢ়াই দিব পাৰে নেক্সট মাহত আপুনি দুটাৰ জায়গাত তিনটা কিনিব পাৰে ঠিক আছে সো এনেকে আপনি স্টক বাস্কেট এটা বনাই লব লাগিব কেতিয়া এটা বা দুটা স্টকত এনেকে এসআইপি নকৰিব কাৰণ ইনভেষ্টমেন্টত বিশেষকে ইকুইটি ইনভেষ্টমেন্টত ডাইভাৰসিফিকেশন কৰিবই লাগে যদি আপনি ডাইভাৰসিফিকেশন নকৰে তেতিয়া হলে আপনি বহুত ডাঙৰ ৰিস্কত পৰি যাব পাৰে ঠিক আছে গতিকে পোৰ্টফোলিওটো আপনি ডাইভাৰ্স কৰি লব লাগিব আৰু কেতিয়াও জিটি ষ্টকত আপনি এনেকে এসআইপি নকৰিব ষ্টকটো ভালদৰে এনালাইজ কৰি লব তাৰ কাৰণে ফান্ডামেন্টাল এনালাইসিস আছে সেইখিনি কৰাৰ পিছতে ষ্টকটো বাছি উলিয়াব আৰু তাত এসআইপি কৰিব ঠিক আছে আৰু যদি আপনি ভাবিছে যে ষ্টক কেনেকে বাছি উলিয়াব লাগে ইনভেষ্টমেন্টৰ কাৰণে তাৰ ওপৰতো মই এটা ভিডিও বনাব লাগে তেতিয়া হলে কমেন্ট বক্সত প্লিজ আপোনালোকে কমেন্ট কৰিব ইনভেষ্টমেন্ট বুলি তেতিয়া হলে মই তাৰ ওপৰতো এটা ভিডিও বনাই দিম ঠিক আছে সো আশা কৰিছো ভিডিওটো আপোনালোকে ভাল পাইছে যদি ভাল পাইছে প্লিজ লাইক আৰু শেয়াৰ কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ একদমই নাপাহৰিব সো আজিলৈ ইমানে ধন্যবাদ